স্বাগতম জানাইছো ইউটিউব চেনেল ৰিতুৰাজলৈ আশা কৰো আপোনালোক ভালে আছে মই আজি আপোনালোক লৈ যাব বিচাৰিছো থলুৱা খাদ্যৰ জনজাত হৈ পৰা ৰাণীৰ লোকেল ধাবালৈ লাইন টু ক্রস কইল আৰু ইয়া পৰা দুটা ৰত পাব আপোনালোকে সিধা ৰাস্তাৰে যাব যেটো ৰাস্তাৰে একোলেন যায় আৰু আজি সানডে সো একোলেনত মানুহৰ ভিৰ বাইছে জাম হৈছে সেইবাবে ইয়াৰ পৰা একোলেন লেফট সাইডে যাব লাগে প্রথম লোকাল ধাবা নামে জনজাত এখনে হৈছে জয়মতী ধাবা যিয়ে নেকি 13 বছৰৰ পৰা গ্ৰাহকক অতি কম মূল্যত থলুৱা খাদ্য যোগান ধৰি আহিছে ওয়েলকাম টু জয়মতী ধাবা ফাইনালি আমি লোকাল ধাবা পাই গলো কেইটা বজাত খোলে আপোনালোকে এইবোৰ হৈছে কেবিন আৰু গ্ৰাহকৰ সুবিধাৰ্থে কেবিনৰ ব্যৱস্থা কৰা হৈছে থলুৱা খাদ্যৰে দুপৰীয়া সাজ খাবলৈ অহা মানুহৰ ভিৰ এনেকৈ দেখা পোৱা যায় ইয়াতে আপোনালোকে 60 টকাৰ পৰা 100 টকাৰ ভিতৰত থলুৱা খাদ্যৰ জুতি ল'ব পাৰিব লোকাল ধাবাৰ জুতি ল'বলৈ আহিছো আমি গাহৰি অৰ্ডাৰ দিছোঁ সৰু মাছ অৰ্ডাৰ দিছোঁ খাম আৰু আহি আছে ইয়াতে যিবিলাক আপোনালোকে আইটেম দেখিছে মানে উইথাউট মছলা কোনো মছলা ব্যৱহাৰ নকৰে ইয়াতে চব কিমান আইটেম আছে নানান ধৰণৰ আইটেম আছে আৰু আহিব লোকাল মাছ আমি চুটকি বুলি কওঁ ধুনীয়া টেষ্টি সঁচাকৈ ধুনীয়া আপোনালোকে এবাৰ আহি চাব আৰু নেক্সট বাৰ আহিবই লাগিব ইয়াত আহিলে এইটো ঠিকা নেকি সব তাই আহি গ'ল আৰু এইটো খাবৰ কাৰণে আমি বহুত কষ্ট কৰি আহিছোঁ আজি আহিম আহিম বুলি ভাবি আছিলোঁ এয়া হ'ল প্ৰপ কাৰী এয়া হ'ল প্ৰপ কাৰী উজাত মছলা উজাত মছলা ৱাও মছলা ব্যৱহাৰ নকৰে বাইদেউ কিবা মছলা ব্যৱহাৰ কৰে নেকি আপোনাৰ একো মছলা ব্যৱহাৰ নকৰে ন এয়া হ'ল পলু আহিছে পলু আজি ফাৰ্ষ্ট টাইম পলু খাব বিচাৰিছোঁ এবাৰ ট্ৰাই কৰি চাম খাব পাৰোঁ নোৱাৰোঁ ইয়াতে দেখা পাই আজি পলু খাব বিচাৰিছোঁ এইটো হ'ল পলু এইটো পলু পোখা বুলি কয় অকণমান জানে আৰু কি হয় নাজানো কিন্তু খাবলৈ ট্ৰাই কৰি আছোঁ চাই যাব খাওঁ আৰু এবাৰ চাই চাওঁ খাওঁ
আৰু এটা খাব মন গৈছে একদম সিতেনে খাব খুবই টেষ্টি হয় আজিৰ পৰা মই পলু খাম আৰু আপোনালোকক পলু ইমান টেষ্টি হয় এই চাওক দুই নম্বৰ পলু মজা আৰু এটা খাওঁ তিন নম্বৰ পলু খাই আছোঁ আপোনালোকে চাওক তিন নম্বৰ পলু এইটো আপোনালোকে ঘিণ কৰা যে পলু বোকা মই আজি খাই আছোঁ চাওক ফাৰ্ষ্ট টাইম ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ পলুৰ লগত খুবেই ধুনীয়া ভাল লাগিছে আপোনালোকৰ লগত এবাৰ ট্ৰাই কৰি চাব হাতী কোৱা কেনেকুৱা লাগিছে একদম লাজবাব মানে ইয়াৰ সোৱাদ মানে বেলেগ অলপ তুলনা কৰিব নোৱাৰি তুলনা কৰিব নোৱাৰে ন আৰু সবচে ভাল লগা কথাটো হ'ল এতিয়া মচলা পাতি ইউজ নকৰে আৰু বাইদেউসকলে একদম খুব মৰমত বনায় চব বস্তুৱে আপোনালোক আহিব এই চব বস্তু এবাৰ এবাৰ আপোনালোকে ট্ৰাই কৰিব খুব ভাল পাব আৰু এই অঞ্চলত লোকেল ধাবা কেইবাখনো আছে জয়মতীখন অৰিজিনেল অল্ড বেষ্টখন এইখন ইয়াৰ টেষ্টটো মই যিমান বছৰৰ পৰা আহি আছোঁ কেতিয়াও চেঞ্জ হোৱা নাই আৰু অকল খোৱাৰ কথাই নকওঁ বাইদেউহঁতৰ ব্যৱহাৰবোৰ বহুত ভাল মানে দেখি আহিছোঁ কিন্তু আজিলৈকে খাই পোৱা নাই আজি হিৰ ভাতিৰ লগত আহি কিনে মানে খাব লগা বাধ্য বুজিছেনে আৰু মাটি মাহৰ লগত বনাইছে শামুকটো দে বাইদেউ এটা খাই দিয়ক শামুক এটা বাইদেউ খাই দিয়ক অঁ অঁ টানি দিওঁ ন আৰু আৰু মই আজি ফাৰ্ষ্ট ট্ৰাই কৰি চাম কেনেকুৱা টেষ্ট হয় এইটো এনেকৈ লয় ন ধুনীয়াকৈ মুখত লগাই দিয়ক মুখত লগাই দিম টানি দিয়ক টানি দিয়ক ঠিক আছে খাব পাৰি টেষ্টটো কি টেষ্ট বুলি ক'ব নোৱাৰোঁ মাটি মাহৰ লগত বনাইছে এইটো চাই লওক এইটো এনেকৈ ল'ব এইটো এনেকৈ লয় টেষ্টি টেষ্টি ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ নেকি ফাৰ্ষ্ট টাইম কেনেকুৱা মাটি মাহৰ লগত বনাইছে ধুনীয়াকৈ শামুক চাওক আজিৰ ভিডিঅ'টো ইমানেই পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম ধন্যবাদ